যোৱাৰ আগতে কাইলৈ মোক লিষ্টখন দেখাব দেই, কাৰণ খাদ্য তালিকাখন মইহে বনাইছোঁ। যা যা বলিয়া কলি যাবাক গেলি বকি গরু ছাগল বলি ভাবছে নাকি? এই যা যা বলি নকে, এ সেই সেই বলি কইছো যা যা ইতা। ও রাকাডা কথা ভালকে কব দক, সো সো বলি কাক কয় হেলা আমিও জানু, যেটুকে আমার সুর হয়েছে সুর ধরত্ন প্রাক গেলি মই কিন্তু এরাত না। এই কি না আকেতা কথাকে পাড়া বকা দি বকি আছে হাই হরমে আইলি, জি করে করব যা। কি জি করে করব যা, সুর ধরা পড়বা লাগব, নহলি থানা জলে ফেল ম কই দিলু। হে দেখাডা, এই ভিলেনটোর পেটত একদিন বান্দার কেউকা ঘহি দিবা লাগবো হে, গম পাইছি না? যেতে বান্দার কেউকা ঘহি দিম নহে, এই ধুল হেন পেটটো খুঁজে থাকবো না, খুঁজে থাকতে কেনে দেখাও একদম সবা ভাল লাগবো। দি এখানে থই দি, এ রহ আৰু একবার গণি চাওঁ ৰ। এ আছে দে, এ ঠিকে আছে ইয়াই। এ নহয় আই, অভাৰ ৰিক্সৰ ইনকাম, কোনো থক খাব নালাগে। হেই আজি গুডলা ঘৰক লাগি এক কিলো ব্ৰইলাৰ নিব লাগিব, ঘৰ মানে ভাল পাব না? ব্ৰইলাৰ নিবি? অ তাকেটোৱে, ময়ো এক থোপ তামোল পানে হেতি মাইক দি আহিব লাগিব, একলাখান দি ও মাই পিটিক পতে থাকিব লাগিব। দে জল পিছত উঠিম না, আগত উঠিম। এক ফালে হ'ব দে। গপ গপা আহিছে, কোনোবা ফালে যায় নেকি? যিফালে মাও সিফালে, যিফালে সিফালে মানে হেৰি মানুহ যেতিয়া খং উঠব, খং উঠলি চবকাই ধৰা গৰু দেখিছি নহয়, চবকাই ধৰা নিচিনা জয় পাই হয় যায় আগে তাকে চুটিয়াৰ কথা কৈছে, এই তেখেতেনো কিবা কাম এটাত নলবাৰীলৈ যাব। নলবাৰীত গেছি? আপুনি আকৌ নাজানে ফল, হেৰি এটাই থানা এৰি আৰু এটাই স্কুল এৰি দো সুমে আছে আকা লাগে। মিছা কথা, আপুনি কি কথা কৈছে? হয় নেকি? হেৰি হাঁহচুৰৰ পাহাই হাঁকি, কঁঠাল চুৰৰ আঠাই হাঁকি, আৰু এই হৰমাইনা পুলিচনীৰ সাক্ষী স্কুটিয়ে সাক্ষী। প্লিজ তুমি এতিয়া যোৱাচোন। আপুনি অলপ বেছিয়ে কৰিছে নে আমেৰিকানজনীয়ে কৈ যোৱাৰ কাৰণে অলপ ভাল দেখুৱাৰ টেণ্ডেঞ্চিটো বেছি হৈছে। কিনো আবুল তাবুল কথা কৈ আছা হে? তেনেহ'লে মোৰ লগত যোৱাত আপত্তি কি? নহয় মানে কথাটো বেয়া হ'ব, তুমি বুজা নাই। চাওক এই গাঁৱলীয়া থানাখনত ময়ো এঠাইৰ পৰা চাকৰি কৰিবলৈ আহিছোঁ, আপুনিও আহিছে চাকৰি সূত্ৰে, গতিকে কামৰ ব্যস্ততাৰ মাজত নিজৰ মনে মিলা নহয় মানে নিজৰ মনে মিলা মানুহ এজনৰ লগত কথা শ্বেয়াৰ কৰিবলৈ যোৱাটো একো দুখনীয় বুলি মই নাভাবোঁ, আৰু আনৰ কথা মই ইমান কেয়াৰো নকৰোঁ। নহয় কেয়াৰ নকৰিবলৈ তোমাৰ প্ৰফেশ্যনতো সেইটো এলাউ কৰে, কিন্তু মই শিক্ষক, শিক্ষক হ'ল সমাজৰ ড্ৰাইভাৰ, আৰু ড্ৰাইভাৰ হৈ যদি গাড়ীখন খালে ডোঙে চলাই নিওঁ তেতিয়াহ'লে সমাজ নামৰ গাড়ীখন বা সমাজখন সমাজ হৈ থাকিব জানো? নাথাকে, সেই গাড়ীখন ভঙা চিঙা লোহা টিঙৰ লগত বিকিব লাগিব। ইমান আউটডেটেড থিংকিং নহয় মানুহজনৰ। এই চৰি চৰি, ইটছ অ'কে ইটছ অ'কে। এই তুমি ক'ত যাব ওলাইছিলা? তুমি যাব নালাগে, মই পিছে পৰো আহিব পাৰিম। নহয় যা, হেৰি মানে তেওঁ মানে যাবলৈ ওলাইছিলে। নাই ছাৰ, যাব খোজা নাই, মই জাষ্ট ফেনৰ চুইচটো অফ কৰিম বুলিহে উঠি আহিছিলোঁ। আচ্ছা আচ্ছা, তুমি এটা কাম কৰা, তুমি বহা, মই
অলপ পিছত আহি আছো। ইচ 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 গেল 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 চব মান ইজ্জাত শেষ হৈ গেল। মোৰ তামোল চুৰ কৰি নিলাকছো ৰে, আৰু এতিয়া মই বহি আছো। এই হৈছে থানা, চুৰে থানাত কেছ দিব গেলি আকৌ মূল্য নাই, আৰু চুৰৰ ঘৰত কোনোবাই চুৰ কৰিলিও ভেলেলেচ। এই শৰ্মাইনা পুলিচ নি আৰু এই বল্লা মাষ্টাৰক এটা মজা দিব লাগিব। ফল অ ও কিয়া সত্তে আজি দুখন কিবা টেনশ্যনত থাকা আন পাওঁ। হৈ খুৰা কওকচোন কওক, আঠ টিকলাত আপোনাৰ টেনশ্যন বাহিৰ কৰি দিম। ঐ চাল ন ঢেকুৰাই বাগ্ৰাৱে নাও, তিনডাল ক'লে এটি মেদিনী গাঁও। কি ক'লা আকৌ বুজি নাপালো হা, কোৱাৰ পৰাই লাগি আছো তামোল চুট ধৰিবাক গেলি, ধৰিব পৰা নাই মই। আপোনাৰ তামোল চুৰ হৈছে? অ হাপি একলাখান মামুলি কে যা, মই বোলো তোমাৰ কিবা বাচন বৰ্তন কোনা গহনা চহনা চুৰ হ'ল নেকি? ঠেকুৰা হাত মেকুৰী মৰে মূৰৰ বিহুত, ইন্দুৰে বোলে লোকাই চুপে। এই খুৰাৰ খং উঠছি। অ খুৰা আপুনি চিন্তা কৰিব নালাগে, আপোনাৰ তামোল চুট ধৰিবাক লাগি ইটা আমি পুলিচক বিচাৰি যাব লাগিব। তুমি ছাৰৰ সন্মুখত মিছা মাতিছা কিয়? খঙেৰে যাব ওলাইছিলা, যাব লাগিছিলে, নগলা কিয়? তেনেকে মই ওলাই গ'লে ছাৰে নিশ্চয় বেয়া ভাবিলেহেঁতেন, আৰু দেখা নাই ছাৰে কেনেকে ঠাট্টাৰ ঘৰত কথা কৈছিল। সেই সুযোগটোতো তুমিয়ে দিছা। এতিয়া এইবোৰ বাদ দিয়ক, এতিয়া সোনকালে ওলাওক, দুই একেলগে গ'লে ঠাট্টাৰ মুঠাই মৰিব। তামোল চুৰ মাৰ গুলিহা অণ্ডা ৱে, মই এটা কথা ভাবিছো, আজি এই সুযোগতে হৰমায়া আৰু চুতীয়া মাষ্টাৰৰ বিয়াখনৰ ছেটেলমেণ্ট কৰিবাই লাগিব। এটা কথা, মিহিৰামে হৰমায়াক বিয়া নকৰিলাকে জানিবা, আমাৰ ঘৰতো কোনোবাই বিয়া কৰিব পাৰে না, আমিওতো এই মুগৰ গাজিহান চলিয়া। এই তন্তৰ বয়স তাইতকে বহুত কম। ও গৰবাদা ইয়াত বয়সৰ কথা নাই, কিয়া প্ৰিয়ংকা চোপ্ৰাক নাচা? কিয়া প্ৰিয়ংকা চোপ্ৰা দেখোন নিকটকে 10 বছৰ ডাঙৰ, লগত যুঁজ দি লাভ নাই। কিয় যুঁজ দি লাভ নাই হা, আমাৰ দৰে ডাবল বিম এখাৰ এইটোৱে ডাঙৰ তেজেদি। কি ডাবল বিয়াই বেকাৰ বৰলা, তুমি চ এই চাকরি করা ছোৱালী গেলাই যদি চাকরি নকৰা লৰাৰ লগত বিয়া হলা হৈ তিতা লৰা গেলা কৰে এটা সংস্থাপন নহল হৈ। আকো সংস্থাপন নহল হৈ, ও বেকার বেকারে হৈ থাকলা হৈ, কি না হব সংস্থাপন? ও হেই তিৰিটোক আনানিয়া কৰা, ও ভাত ৰান্ধা কাপোৰ ধোৱা, এই চলিটো খগুৱ মুট। এ হব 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 হব, ও কেৰপাদা ইতা জলা আজি কিবা একসতা কৰিবাই লাগিব। জলা হৈ নাবি তো জল নে জলা জলা গুহাটি নহৰাঙা মাটি। ও কাৰপাতা আজি কিন্তু এনাই ঘূৰি হাত নাই, মিহিৰাম আৰু হৰমাৰ কেছ গিলা বিৰক্তি লগা হৈছে, আজি কিবা কৰিব লাগিব। হে মামি, আপোনালোকৰ মামা গোটা কম চিপ্ৰা নহয় দক, কেনে মোবাইলটোত পইচা ভৰাই দিবা নালকে? নহয় মালতী, মোবাইলটোত মই গোটা ডাঙৰ ডাঙৰকে কথা কওঁ না, মামেৰ গোটে মস্ত খং উঠে, সেই ধৰি মোবাইলটোত পইচা ভৰাই দিবা ক'লেও মামে ভৰে নেদে। ইটা গোটাই অ তিৰি মানুহটো চকক গালি যাওঁতো কম কথা নহয়। ৰচোন সেইকেইটা কিয় এনেকৈ বেগা বেগিকৈ আহিছে? অ মামি তামোল চুট ধৰাত পৰিলেন পাওঁ। হাও যোচোন যোজো। অ কেৰপাদা তামোল চুট ধৰাত পৰিছে না কিয়ে? বাদ দা হা তামোল চুৰ বৌ, অ তিৰি চুট ধৰিব যাই আছো, তিৰি চুৰ। কি তিৰি চুৰ হা কেৰপা? এলা সুধি একো লাভ নাই, দৰা কইনা বুঢ়ী আনাৰ কাৰণে সহস্ৰ ডালা যোগাৰ কৰা। সহস্ৰ ডালা যোগাৰ কৰিব লাগে, কাৰ বিয়া কাৰ লগো? অ হৰমায়াৰ বিয়া এক্সৱাই জেডৰ লগো। হামাৰি ইতা হৰমায়াক বিয়া কৰিব গেলি কোনবা এক্সৱাই জেড আহে,
ইংরাজি নাম দেখুন মালতি কলবা আর লন্ডন আমেরিকার পর আইলা হা লাগিল না আরগতে যত পুত ইমান দৌড়া দৌড়িকে সজাতি দলটো কলৈ যায় আপনাক লগ পালো ভালে হল বুঝছে না আপনি বাহিরা মানুষ এটা আমার সাক্ষী লাগবই ইয়েস কি বাহিরা আর সাক্ষী অন্ধা হয়ে বহুত সহ্য করলো আর সহ্য নক ইয়াত চলি পুহব আইছে না রাখলিলা করব আইছে কি কইছে মোকে বুঝাই নাই সক কুম্বাই বলে তামুল সুর করছিল থানাত কেস দিবা যায় দেখে হরমায়া ম্যাডাম থানাত নাই খাইত্য কর পড়া হাবলে হরমায়াই বরলা মাস্টারর মুর সি না পাই দেই তেওঁলোক ভাল বন্ধু বন্ধু যদি হই ভাল কথা ইতা হরমিয়া ম্যাডামর লগত কয়নার বন্ধু হই আমার তিনিউরে কাবার ঘর গাইব কি কয়নার বন্ধু হই ম বুঝা নাই আপনার নাম তো বুঝে না কিবা সন্দেহ আছে নেকি সন্দেহ নাম তো লই নাই কিন্তু আপনার নাম তোর লগত মই গাধাটো কিয়া লগে দেও হাতু মই নিসন্দেহ হলো আপনি সসাই বুঝে গাধা কই বুঝে গাধা আজি বরলা আর হরমায়ার কিবা এটা হেস্তনস্থ করি বুলক আপনালকে যাওক মই না যাও যাওক মানে এটা কথা আজি যে বিয়া পাতিম হেতু খাটাং আইব তিনটাকে আপির তিনটাকে জাঙে পাম তিনটা জাঙে বড়ি আনবা নালগিব হেতু হাদাই গোটে মনত খুন্দা মারি থাকে সুবিধা পালিয়ে এ পনে দিম পনে দে হে মামি পনে দে মানে কি এ আই গাউতিরি হই পনে দিয়া কি নাইস না হা গাই পিও বা গেলি যে দামরি তুই খুন্দে দিলি গাখির বেশি কে ওলই তাকে পনে দিয়া বলি কই ও মামি ইতা বুঝলু দক মই আপনা খাওয়া খাওয়া ইচ্ছা তুই খুন্দে দিলি ও ডালাল হাত দা তুই সৌ সৌ কে পনে দে ওই দে আর মোর হইছি দে আর গতে হাজু বুঝছি প্লিজ তুমি ইয়ার পৰা যোৱা যোৱা মই কৈছোৱে দেখোন আজি মই নলবাৰীলে অকলে নাযাওঁ তুমি বুজা নাই কিয় তুমি ইয়াত অকলে এনেকে থাকিলে মানুহে কি বুলি ভাবিব তুমি চিন্তা নকৰা কিয় মই যিটো কাম শুদ্ধ বুলি ভাবো সেইটোৱে কৰোঁ অশুদ্ধ কাম মই কেতিয়াও নকৰোঁ তুমি যে মোৰ মত বহি আছা এইটো অশুদ্ধ নহয় নেকি মই কিবা অশুদ্ধ কাম কৰিলেহে অশুদ্ধ বুলি ভাবিম আৰু আনৰ কথা ভাবিবলৈ মোৰ দৰকাৰ নাই ওলাওক ওলাওক সোনকালে ওলাওক যদি মই অকলে ইয়াৰ পৰা ওলাই যাওঁ তেতিয়াহে মানুহে সমালোচনা কৰিব যদি আমি দুই একেলগে এই গাঁৱৰ মাজেৰে নলবাৰীলৈ যাওঁ তেতিয়া কথাটো অলপ সহজ হৈহে পৰিব চ' ওলাওক আজি যে মই ইয়াৰ পৰা অকলে নাযাওঁ সেইটো কিন্তু খাটাং কথাগিলা কিন্তু ভাল হোৱা নাই দেই ভাল হোৱা নাই মানে বেয়া হৈছি বহুত বেয়া হৈছি মানুহ মাতদাৰ সহান কথা হৈছি ওহ ৰাম হেৰৌ কথাটো বেয়া হৈছে মানে তহঁতৰ মতে বেয়া হোৱা নাই নহয় মোৰ মতেও বেয়া হৈছে তেতিয়াহ'লে আপুনি থাকোঁতে আপোনাৰ ঘৰত এই অপকৰ্ম হলগানকে এই যে গাঁওখনত অপকৰ্মগেলা হৈ আছে এই ৰাইজে কিবা ভাবছিনা হেৰৌ মইনো কি ভাবিম কচোন এফালে হ'ল শিক্ষক এফালে হ'ল পুলিচ মাজতে আকৌ মই মাষ্টৰ মানে কহয় মাধৱ তাকে মাষ্টৰে মাষ্টৰে আছে বুধেশ্বৰা বাপে অ হেনাই তালা মাৰা বিয়া বহুগিছি বহুগিছি হলেও বৰা এজন শিক্ষক বৰলাৰ ক্ষেত্ৰত তেনেকুৱা হ'লে বেয়া কথা হ'ব নহয় আকৌ নহয় বাবা হেৰে ঘন নহৰ ঘৰ হ'ব সংসাৰ নহৰ সংসাৰ হ'ব এই আমাৰ যিন গোৱালপাৰা চুক আছে গোৱালপাৰা এই বলৰ কাষত অ তাতো এটা তালা মাৰা চুক আছে এটা চলি সদায় এটা পিছ চাবাক গেলি সদায় এটা সময়ত আহে আৰু ঘৰৰ ওচৰ পালি কি অ চাইকেলৰ বেল মাৰি দিয়ে
ঘৰা ভৰি গিয়া পৰি যায় গোটাই ৰাইজত চলি লগ লাগি ও তাক এটা ঘৰত তালা মাৰি সুমি থৈ দিলাক আৰু সিদিনা ৰাতিয়ে সেই আপিটোৰ লগত বিয়া কৰাই দিলাক তেতিয়াৰ পৰা সেইটোৰ নাম তালা মাৰা চোক গতিকে আমাৰ সেই হৰমাইনীয়া পুলিচ নিকেও সেনাই তালা মাৰি সেনাই এটা কাৰবাৰ কৰি দিব পাৰিলে তেওঁৰ নামটো যোগমীয়া হৈ থাকিব হে কৰি দিম ফল সেনাই ব্যৱস্থা এটা কি হৰমাৰ নাম যোগমীয়া কৰাৰ ব্যৱস্থা কৰিব তালা মাৰি বিয়া পাতি দিলে যদি এটা চকুৰ নাম তালা মাৰা চোক হ'ব পাৰে হৰমাইনা পুলিচ নিকো তালা মাৰি বিয়া পাতি দিলি সেইখন থানাৰ নাম তালা মাৰা থানা হ'ব হ'ব যাক ব্যৱস্থা কৰি দিম মই এহে জানো কি বকি আছে আপুনি আলোচনাৰ মাধ্যমেৰে শেষ কৰি পেলা চুতীয়া ছাৰে যদি কেম্বাকে বিয়া নকৰে তেতিয়াহ'লে তিনিওৰে মানে আপুনি নহয় মানে আমাৰ তিনিওৰে ভিতৰত কোনোবা এটাই বিয়া কৰাম তেতিয়াহ'লে কাম কৰ বলে কৌশলে পাৰ যদি সেইটোকে এইডালি জল ঔকে পাতা জ্বলা বলো বলো ভাই প্ৰজাপতে কি জয় বলো বলো ভাই প্ৰজাপতে জয় বলো বলো ভাই প্ৰজাপতে জয় কিন্তু কেছ দিবা গেলি আমাক নাচাজে মোৰ তামোল চুৰ কৰি লৈ গেল অহিচোন নহয় জানছো মই আগতেই জানিছিলো এইটো আপোনাৰে চাল হ'ব আকৌ চাল নাই যেনাই কুকুৰ সেনাই তাকান বৰ ৰং পাইছো হয়নে পাইছো বহুত ৰং পাইছো কিমান পাইছো সুধক দক সুধিলো দক কিমান কৰোণাৰ ভেকচিন আনিলে যিমান ইমান ইটা সুধক কিয়া কিয়া কৰোণা বেমাৰ যিমান ডাঙৰ সমস্যা অ বল্লা মাষ্টাৰৰ বিয়াখনো কম সৰু সমস্যা নহয় ফল বৰলা কাই ঐ বৰলা কাই ছোৱালী দেখিলে পছন্দ লাগি যায় পছন্দ লাগি যায় বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই বৰলাকাই আমাৰ বৰলাকাই বৰলাকাই আমাৰ বৰলাকাই